এতিয়া চোৱা আমি মানুহৰ লিংগ নিৰ্ধাৰণ সম্পৰ্কে আমি আলোচনা কৰিম যে মানুহৰ লিংগ নিৰ্ধাৰণ কেনেকৈ কেনেকৈ হয় চ' ইয়াতে থিয়ে হৈ থাকাত অসুবিধা হৈছে ন লিখাত অসুবিধা হৈছে চ' মই ডিছক্ৰিপশ্যনত পি ডি এফ লিংক দি দিছোঁ এই পেজটো তোমালোকে তাৰ পৰা ডাউনলোড কৰি ল'বা এতিয়া ভালদৰে বুজি লোৱা আগত যে চোৱা মানুহৰ এই যে যিবিলাক বংশৱতী চৰিত্ৰ এইবিলাক কোনে বহন কৰে জিনে বহন কৰে ঠিক আছে এইবিলাক জিনে বহন কৰে চ' জিন ক'ত থাকে ডি এন এড থাকে ডি এন এড থাকে ডি এন এ কড থাকে ক্ৰম'জ'মত থাকে ক্ৰম ক্ৰম' ক্ৰমজোম চ' এই ক্ৰমজোমবোৰে আমাৰ কি বংশু চৰিত্ৰ বহন কৰে কাৰ দ্বাৰা এই জিনৰ দ্বাৰা যিহেতু জিনবিলাক ক্ৰম'জমতে থাকে ঠিক আছে চ' এতিয়া চোৱা চ' আমাৰ লিংগ নিৰ্ধাৰণ প্ৰক্ৰিয়াটো এইটো জিনীয়ভাৱে হয় আৰু এইটো বংশানুক্ৰমিকভাৱে প্ৰবাহিত হয় এই ক্ষেত্ৰত এটা বস্তু চোৱা মানুহৰ ক্ৰম'জমৰ সংখ্যা হৈছে ফৰ্টি ছিক্স ঠিক আছে ফৰ্টি ছিক্স জোৰ ক্ৰোমজম ফৰ্টি ছিক্স নহয় ফৰ্টি ছিক্স জোৰ নহয় ফৰ্টি ছিক্স ক্ৰম'জম ইয়াতে ইয়াত আমি টুৱেণ্টি থ্ৰী টুৱেণ্টি থ্ৰি জোৰ বুলি ক'ব পাৰোঁ টুৱেণ্টি থ্ৰী জোৰ ক'লে এইটো ফৰ্টি ছিক্স হৈ গ'ল এতিয়া চোৱা যেতিয়া আমাৰ এই মানে আমি পিতৃ মাতৃৰ পৰা যেতিয়া এই ক্ৰমোজমবোৰ যেতিয়া লগ লাগে তেতিয়া পিতৃৰ পৰা তেইছ জোৰ আৰু মাতৃৰ পৰা তেইছ জোৰ ক্ৰমজম আহে আৰু সন্তানৰ গাত আকৌ ফৰ্টি ছিক্স ক্ৰমজমে থাকি যায় এতিয়া চোৱা পিতৃৰ পৰা পিতৃৰ পৰা কি টুৱেণ্টি থ্ৰী আৰু মাতৃৰ পৰা কি টুৱেণ্টি থ্ৰী আকৌ আহি কি হৈ গ'ল ফৰ্টি ছিক্স হৈ গ'ল এই যে ফৰ্টি ছিক্স হৈ গ'ল মানে ইয়াতো তেইছ জোৰ হৈ গ'ল ত' তেইছ জোৰ ছয় এইটো ছয় একো তেইছ জোৰ হৈ গ'ল চ' এই ফৰ্টি ছিক্স ক্ৰমজম আছে যে আমাৰ গাত তাৰে ভিতৰত বাইছ জোৰ ক্ৰমজম পুৰুষ আৰু মহিলাৰ ক্ষেত্ৰত একেই ঠিক আছে বাইছ জ্বৰ বাইছ জোৰ বাইছ জ্বৰ পুৰুষ আৰু মহিলাৰ ক্ষেত্ৰত একেই আৰু একযোৰ ক্ৰমজম আছে একযোৰ ক্ৰমজম আছে যি যিটো কি মানুহৰ লিংগ নিৰ্ধাৰণ কৰে আৰু ইয়াক কি যৌন ক্ৰমজম বুলি কোৱা হয় আৰু এই ক্ৰমজমযোৰ মানুহৰ ক্ষেত্ৰত মানুহৰ ক্ষেত্ৰত পুৰুষ আৰু মহিলাৰ ক্ষেত্ৰত ভিন ভিন ঠিক আছে বাইছযোৰ ক্ৰমজম পুৰুষ আৰু মহিলাৰ ক্ষেত্ৰত একেই আৰু কিন্তু একযোৰ ক্ৰমজম পুৰুষ আৰু মহিলাৰ ক্ষেত্ৰত ভিন ভিন ইয়াতে চোৱা পুৰুষৰ ক্ষেত্ৰত মই জিনিয়ৰ অবধি দি দিছোঁ ইয়াত ইয়াতে কি এক্স ৱাই ক্ৰমজম থাকে আৰু মহিলাৰ ক্ষেত্ৰত কি থাকে এক্স এক্স এইটো কি যৌন ক্ৰমজম আৰু যৌন ক্ৰমজম ক'ত থাকে জনন কোষত থাকে আমি জানো পুংজনন আৰু স্ত্ৰীৰ জনন কোষটো বেলেগ বেলেগ চ' পুংজনন কোষটো তোমাৰ শুক্ৰাণু বুলি কোৱা হয় চ' শুক্ৰাণুত কি থাকে এক্স ৱাই ক্ৰমজম থাকে এই যে এই যিটো যৌন ক্ৰমজম আৰু কি ডিম্বানুত কি থাকে এক্স এক্স যৌন ক্ৰমজম থাকে চ' যেতিয়া এই এক্সযোৰ ক্ৰমজম জনন কোষ যেতিয়া গঠন কৰে তেতিয়া চোৱা জনন কোষত কি ই কি এক্স ৱাই হৈ গ'ল আৰু কি মহিলাৰ ক্ষেত্ৰত এক্স এক্স হৈ যাব এতিয়া এই মহিলা নাইবা মাতৃৰ পৰা মাতৃৰ পৰা কি আমি জনন কষত দুটা এক্স আমি দেখিবলৈ পাইছোঁ আৰু পিতৃৰ ক্ষেত্ৰত এক্স আৰু ৱাই দুটা বেলেগ বেলেগ আমি জনন কষ দেখিবলৈ পাইছোঁ এই ক্ষেত্ৰত এই মহিলাৰ বা মাতৃৰ যিকোনো এটা জনন কষে পুৰুষৰ যদি ৱাই কৰ্মজমৰ লগত লগ লাগে তেনেহ'লে সন্তানটো কি হৈ যাব লৰা হ'ব চোৱা যদি এইটো যদি এই টু ৱাইৰ লগত লগ লাগে তেনেহ'লে এক্স ৱাই হৈ গ'ল যদি এই টু ৱাইৰ লগত লগ লাগে তেনেহ'লেও এক্স ৱাই হৈ গ'ল এইটো হৈ যাব কি লৰা হৈ যাব ঠিক আছে এইটো লৰা হৈ যাব ঠিক আছে আৰু এই এক্স কৰ্মজম যদি ই যদি মাতৃৰ এক্সটো আকৌ পিতৃৰ এক্সৰ লগত লগ লাগে তেনেহ'লে এক্স এক্স হৈ গ'ল চ' এই এইটো নহয় এইটোতো এইটোতো হৈ গ'ল চ' এইটো আগত যদি ইয়াৰ লগত লগ লাগে তেনেহ'লে এই এক্স এক্স হৈ গ'ল তেনেহ'লে এইটো কি হৈ যাব ছোৱালী এইটো হৈ যাব ছোৱালী ঠিক আছে চ' ইয়াতে যদি এক্স ক্ৰমজম মাতৃৰ এক্স ক্ৰমজম পিতৃৰ এক্স ক্ৰমজমৰ লগত লগ লাগে তেনেহ'লে সন্তানটো ছোৱালী হয় আৰু মাতৃৰ এক্স ক্ৰমজম যদি পিতৃৰ ৱাই ক্ৰমজমৰ লগ লাগে তেনেহ'লে সন্তানটো কি হয় লৰা হয় এতিয়া চোৱা এই মই ইয়াতে লিখি দিছোঁ নোটটো চোৱা মানুহৰ ক্ষেত্ৰত যিওভাৱে লিংগ নিৰ্ধাৰণ হয় প্ৰতিটো মানৱ দেহত তেইছজোৰ ক্ৰমজম থাকে ইয়াৰ ভিতৰত বাইছ জোৰ ক্ৰমজম পুৰুষ আৰু মহিলাৰ ক্ষেত্ৰত একেই আৰু এই বাইছ জোৰ ক্ৰমজমে কিছুমানে নাক কিছুমানে কাণ চকু জিভা হাত ভৰি এইবিলাক গঠন কৰে ঠিক আছে হাওঁফাও যিবিলাক যিমান আমাৰ শাৰীৰিক অংগ আছে পাগস্থলী হাওঁফাও যকৃত চ' এই গোটেই অংগবোৰ কি এই বাইছ জোৰ ক্ৰমজমে নিৰ্ধাৰণ কৰে এইটো পুৰুষ আৰু মহিলাৰ ক্ষেত্ৰত একেই ঠিক আছে চ' আনহাতে তেইছতম ক্ৰমজমযোৰ কি জনন কোষত অৱস্থিত ইয়াক যৌন ক্ৰমজম বুলি কোৱা হয় যিটো মই শুক্ৰাণু আৰু ডিম্বানুত মই কৈলোঁ যে পুৰুষৰ ক্ষেত্ৰত যিটো শুক্ৰাণু হৈছে জনন কোষ আৰু মহিলাৰ ক্ষেত্ৰত ডিম্বানু হৈছে জনন কোষ ছ' শুক্ৰাণুত এই তেইছ জম তেইছতম ক্ৰমজমযোৰ থাকে আৰু কি ডিম্বানুটো এই ক্ৰমজমযোৰ থাকে আৰু পুৰুষৰ ক্ষেত্ৰত এক্স ৱাই আৰু মহিলাৰ ক্ষেত্ৰত এক্স এক্স ঠিক আছে মানে শুক্ৰাণুত এক্স ৱাই ক্ৰমজম থাকে আৰু ডিম্বানুত কি এক্স এক্স ক্ৰমজম থাকে যিটো যৌন ক্ৰমজম ঠিক আছে এতিয়া চোৱা যে এগৰাকী মহিলাই এক্স এক্স ক্ৰমজম থকাৰ বিপৰীতে পুৰুষৰ পুৰুষৰ এক্স ৱাই ক্ৰমজম থাকে মহিলাৰ কি এক্স এক্স পুৰুষৰ এক্স ৱাই চ' এটা সন্তানে মাতৃৰ পৰা এক্স ক্ৰমজম পোৱাৰ বিপৰীতে পিতৃৰ পৰা এক্স বা ৱাই যিকোনো এটা ল'ব পাৰে চ' পিতৃৰ পৰা যিকোনো এটাহে ল'ব চ' মাতৃৰ এটা আহিব আৰু পিতৃৰ এটা আহিব যিকোনো ইয়াতে চোৱা চাৰিটা অপশ্যন আছে এই চাৰিটা হৈছে অপশ্যন ঠিক আছে ইয়াৰ ভিতৰত যিকোনো এটা অপশ্যনহে মানে আমাৰ গাত আহিব ঠিক আছে চ' কোনটো অপশ্যন আহিব সেইটো আমি কিন্তু নাজানো চ' সন্তানে সন্তানৰ সেইকাৰণে লিংগ নিৰ্ধাৰণটো এইটো কোনেও ক'ব নোৱাৰে ঠিক আছে চ' কি সন্তানে তাই মাতৃৰ পৰা এক্স ক্ৰমজম পোৱাৰ বিপৰীতে পিতৃৰ পৰা এক্স বা ৱাই ক্ৰমজমহে লাভ কৰে যদি সন্তানটোৱে পিতৃৰ পৰা এক্স ক্ৰমজম লাভ কৰে তেনেহ'লে সন্তানটো ছোৱালী হ'ব চ' পিতৃৰ পৰা যদি এক্স ক্ৰমজমটো আহে তেনেহ'লে মাতৃৰ পৰাতো এক্স আহিবই চ' তেনেহ'লে সন্তানটো ছোৱালী হৈ যাব আৰু যদি ৱাই ক্ৰমজম লাভ কৰে তেনেহ'লে সন্তানটো ল'ৰা হ'ব যদি পিতৃৰ পৰা ৱাই ক্ৰমজমটো লাভ কৰে তেনেহ'লে সন্তানটো কি হ'ব ল'ৰা হ'ব চ' এই জনন কোষৰ পৰা আমি এইটোৱেই গম পালোঁ চ' ইয়াতে সাম্ভাব্য ইয়াতে চাৰি প্ৰকাৰৰ জনন কোষ জন কোষৰ পৰা চাৰি প্ৰকাৰৰ ইয়াতে জিনিয় ৰূপ দেখিবলৈ পোৱা যায় চ' কোনটো ৰূপ আমাৰ এই পৰৱৰ্তী জেনেৰেশ্যনত আহিব বা সতি সন্ততিলৈ মাতৃ পিতৃ মাতৃৰ পৰা সঠিক সন্ততিলৈ আহিব সেইটো নিৰ্ধাৰণ কৰিব নোৱাৰি চ' যিটোৱে যদি এক্স এক্স আহে তেনেহ'লে ছোৱালী হৈ যাব যদি এক্স ৱাই আহে তেনেহ'লে ল'ৰা হ'ব চ' এনেদৰে মানুহৰ লিংগ নিৰ্ধাৰণ সম্পন্ন হয় সম্পূৰ্ণ জিনিওভাৱে মানুহৰ এই লিংগ নিৰ্ধাৰণটো সম্পূৰ্ণ হয় চ' এই ক্ষেত্ৰত বিভিন্ন মানুহে আমাৰ মাজত এটা কু সংস্কাৰ আছে চ' বহুতো যদি ছোৱালী জন্ম দিয়ে তেনেহ'লে সেই মাতৃগৰাকীৰ ওপৰত মানে বিভিন্ন ধৰণৰ মানে মানে কথা কয় কৈ থাকে যে মাতৃৰ ওপৰত দোষাৰোপ এটা আহি থাকে এইটো আমাৰ সমাজৰ এটা কু সংস্কাৰ চ' এতিয়া আমি গম পাই গ'লোঁ যে এইটো মাতৃৰ কাৰণে সেই ল'ৰা বা ছোৱালী হোৱা বিষয়টো সম্পূৰ্ণৰূপে পিতৃৰ ওপৰত নিৰ্ভৰ কৰে ঠিক আছে চ' কোনোবাই কোনোবা মানুহৰ বহুতো ছোৱালী জন্ম দিয়ে কোনোবা মাতৃয়ে তেনেহ'লে এই তাৰ ওপৰত কি অত্যাচাৰ কৰা দেখিবলৈ পোৱা যায় সঁচা অৰ্থত সেই মানুহ মানুহগৰাকীয়ে নাজানে যে এই লিংগ নিৰ্ধাৰণ প্ৰক্ৰিয়াত এই পিতৃগৰাকীয়ে সম্পূৰ্ণ মানে যিটো ভূমিকা পালন কৰিবলগীয়া হয় চ' পিতৃৰ ক্ৰমজমৰ ওপৰতে এই ল'ৰা ছোৱালীৰ লিংগটো নিৰ্ধাৰণ হয় চ' যিহেতু পিতৃৰ জনন কশত অৰ্থাৎ শুক্ৰাণুত এক্স ৱাই দুটাই ক্ৰমজম থাকে আৰু এই দুটা জনু ক্ৰমজম যদি এক্স ক্ৰমজমটো মাতৃৰ এই মাতৃৰ এই এক্স ক্ৰমজমৰ লগ লাগে তেনেহ'লে এই সন্তানটো তোমাৰ ছোৱালী হৈ যায় আৰু যদি পিতৃৰ ৱাই ক্ৰমজমডালে যদি মাতৃৰ এক্স ক্ৰমজমৰ লগত লগ লাগে তেনেহ'লে এই সন্তানটো ল'ৰা হয় চ' সম্পূৰ্ণৰূপে আমি গম পাই গ'লোঁ যে লিংগ নিৰ্ধাৰণ প্ৰক্ৰিয়াত পিতৃৰ মাতৃতকৈ পিতৃৰ ভূমিকা ইয়াত বেছি ঠিক আছে যদিও তাত দুটা এলিল থাকিব দুটা কাৰক থাকিব চ' এটা কাৰক পিতৃৰ পৰা আহিব আৰু এটা কাৰক মাতৃৰ পৰা আহিবই লাগিব ঠিক আছে চ' মাতৃৰ পৰা এটা কাৰক আৰু পিতৃৰ পৰা এটা কাৰক আহি এই যিটো যৌন ক্ৰমজম জোৰ তেইছ জোৰ ক্ৰমজম ঠিক আছে এই ক্ৰমজমটোৰ কি গঠন হ'ব চ' এইটো আমি গম পাই গ'লোঁ ছ' এয়া আছিল মানুহৰ লিংগ নিৰ্ধাৰণ প্ৰক্ৰিয়া